অকমান ওয়েট কৰক আমিও ওয়েট কৰি আছো আমিও আশা আছে একেতে অলপ আশা কৰিছে এতিয়া দুই তিনিটা ৰাউণ্ডৰ পিছত বিজেপিৰ পাৰ্শ্বজ্যোতি বৰা আছে তেওঁক আপোনাক সুধিব খুজিছোঁ যে এটা কংগ্ৰেছে কৈছিল বা আমাৰ বহুতে কৈছিল যে যিটো মূল্য বৃদ্ধি হৈছে বা যিটো সমাজত সংকট হৈছে বিভিন্ন ধৰণৰ অপৰাধ হৈছে হত্যা ডকাইতি হৈছে তাৰপিছত মূল্যবৃদ্ধি এটা ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু সেই পৰিৱেশৰ মাজত কংগ্ৰেছেও ঘোষণা কৰিছিল যে এবাৰ মূল্যবৃদ্ধিকে মূল ইছ্যু হিচাপে ল'ব তাৰমানে মূল্যবৃদ্ধি যিটো মূল ইছ্যু হিচাপে ল'ব খুজিছিল মানুহে যিটো সংকটত পৰিছে তে ভোটৰ ক্ষেত্ৰত সেইটো একো প্ৰভাৱ পেলোৱা নাই নেকি যি কাৰণে আজি বিজেপিক আকৌ ভোট দিয়া দেখা গৈছে বা বিজেপি দলে আগবাঢ়ি গৈ আছে হয় আপোনাৰ কথাখিনিৰ মাজলৈ অহাৰ সময়ত মই দুটামান কথা খুব গুৰুত্বপূৰ্ণ কৈ ল'ব বিচাৰিছোঁ যিহেতু আজি এই যি আমাৰ ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটৰ পক্ষত অসমৰ এই পাঁচটা সমষ্টিৰ জনসাধাৰণে মতদান কৰিলে তাৰ কাৰণে এই নিউজ 18 আছাম এনিৰ মজিয়াৰ পৰাই মই সকলোলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আৰু তাৰ লগে লগে ভাৰতীয় জনতা পাৰ্টী মিত্ৰজোঁটৰ সেই যিসকল কাৰ্যকৰ্তাই দিনে নিশাই কষ্ট কৰি সেই পাঁচটা সমষ্টিত এই আমাৰ যিটো আজি এতিয়া আমাৰ অগ্ৰগতিৰ যিটো খতিয়ান আমি দেখিবলৈ পাইছোঁ এই অৱস্থাটোলৈ আগবঢ়াত যেনেদৰে সহায়ৰ হাত আগবঢ়ালে বা তেওঁলোকে কষ্ট কৰিলে তাৰ কাৰণে তেখেতসকল সকলো ধন্যবাদৰ পাত্ৰ যাই কি নহওক এই আপোনাৰ কথাটোৰ মাজলৈ মই আহিব বিচাৰিছোঁ যে যিটো মূল্যবৃদ্ধিৰ কথা বা আমাৰ যিখিনি কথা আপুনি উপস্থাপন কৰিলে কংগ্ৰেছে যিবোৰ উপস্থাপন কৰি আছে সেই কথাখিনি আপুনি চাব যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিদিনা অসমৰ মুখ্যমন্ত্ৰীৰ আসনত অধিষ্ঠিত হৈছে সেই দিনাৰ পৰাই অসমৰ এই অপৰাধ প্ৰৱণতা কমাবৰ কাৰণে তেখেতে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে গৃহ বিভাগটো চূড়ান্তভাৱে শক্তিশালী কৰাত তেখেত সক্ষম হৈছে আপোনালোকে সকলোৱে জানে যে এই যি আমাৰ যুৱক যুৱতী এছাম যুৱক যুৱতীক মানে আপোনাৰ যি অপৰাধ প্ৰৱণতাটো গ্ৰহ লৈ উঠিছিল আপুনি চাব যে ড্ৰাগছৰ আজি 400 কোটি টকা ড্ৰাগছ ধৰা পেলাইছে সেইসকলক বিহিত ব্যৱস্থা গ্ৰহণ কৰিছে জেল হাজোতলৈ প্ৰেৰণ কৰিছে এই কথাবোৰে মানুহবোৰৰ মনত জনসাধাৰণৰ মনত আশাৰ সঞ্চাৰ সৃষ্টি কৰে এতিয়া আপুনি মূল্যবৃদ্ধিৰ কথাটো আপুনি ক'বলৈ গৈছে মূল্যবৃদ্ধিৰ ৰাইজ সজাগ কিয় সজাগ নহ'ব আজি যোৱা ডেৰটা বছৰে সমগ্র বিশ্বত এই কেনেকুৱা ধৰণৰ সজাগৰ কথা ক'ব খুজিছে মূল্যবৃদ্ধি সম্পৰ্কত আপুনি কেনেকুৱা ধৰণৰ সজাগৰ কথা ক'ব খুজিছে যে এই যোৱা ডেৰটা বছৰে সমগ্র বিশ্বতে কোভিডে যিটো পৰিস্থিতিৰ আমাৰ জনসাধাৰণে উপলব্ধি কৰিছে কোভিডে যিটো পৰিস্থিতি গোটেই বিশ্বত এটা মানে ত্ৰাসমান সৃষ্টি কৰিবলৈ আপোনাৰ সৃষ্টি কৰিলে তাৰ সম্পূৰ্ণ এই জনসাধাৰণে এই বিষয়বোৰ বুজি পায় সমগ্ৰ বিশ্ব স্তব্ধ হৈ গৈছে তেনেস্থলত মূল্যবৃদ্ধি হোৱাটো স্বাভাৱিক আৰু সেই কথাবোৰ জানে যে বিশ্বাস আছে যে চৰকাৰখনে এই বিষয়বোৰ ক্ৰমান্বয়ে ঠিক আছে মই আপোনাৰ কথা বুজিলোঁ যে আপোনাৰ কথা বুজিলোঁ যে মূল্যবৃদ্ধি কি হৈছে সেই কথাটো অসমৰ মানুহে বুজি উঠিছে আৰু সেইটো মূল্যবৃদ্ধি দিবলৈ তেওঁলোক প্ৰস্তুত আৰু তাৰ কাৰণে তেওঁলোকে সেইটো বুজাৰ কাৰণে যে ভোট দিছে মই ডক্টৰ দয়ানন্দ পাঠকদেৱৰ ওচৰলৈ আহিছোঁ যে এই যে এইবাৰ নিৰ্বাচন এইটো বিজেপিৰ বাবে যিমান সন্মানৰ প্ৰশ্ন তাতোতকৈ কিন্তু বেছি সন্মানৰ প্ৰশ্ন বা বেছি তেওঁলোকৰ অস্তিত্বৰ কাৰণে বেছি প্ৰয়োজন আছিল কংগ্ৰেছ আৰু ৰাইজৰ দলৰ বাবে গতিকে এতিয়া যিটো ট্ৰেণ্ড আহিছে যে এইটোৱে কংগ্ৰেছৰ বা বিজেপিকটো এটা বেলেগ পৰ্যায়লৈ লৈ যাব কাৰণ তেওঁলোকে ইউ এন এফৰ দখলত থকা চিট এটা আনিছে আৰু কংগ্ৰেছৰ দখলত থকা দুটা চিট আনিবলৈ ওলাই গৈ আছে হয়তো ৰিজাল্ট তেনেকুৱা